চাওঁতে চাওঁতে চত মাহ শেষ হ'বলৈ হ'ল। বহাগ বিহুৰ মাথো কেইটামান মুহূৰ্তহে বাকী আছে। সকলোতে চেনেহৰ বহাগীক আদৰাৰ ব্যাপক প্ৰস্তুতি। সমগ্ৰ অসমৰ লগতে ডিব্ৰুগড় জিলাৰ বিভিন্ন অঞ্চলত অসমীয়াৰ স্বাভিমান ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতিয়ে ৰজন জনাই উঠিছে এতিয়া সকলো সকলোতে কেৱল এতিয়া বিহু বিহু পৰিৱেশ। অসমৰ অন্যতম ভূমিপুত্ৰ মটক জনগোষ্ঠীৰ নেতৃত্ব বহনকাৰী সংগঠন সদু অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ চাবুৱা আঞ্চলিক সমিতিৰ উদ্যোগত চাবুৱাৰ মনোৰঞ্জন নাট্য মন্দিৰত অনুষ্ঠিত হ'ল মৌ কুঁৱৰী আৰু বিহু নাচৰ কৰ্মশালা। বৃহত্তৰ চাবুৱা অঞ্চলৰ 300+ নাচনীয়ে সামৰণি অনুষ্ঠানত চাবুৱাৰ আকাশ বতাহ কঁপাই তুলিলে। ঢোল পেপাৰ মাত কণ কণ নাচনীৰ নয়নীভিৰাম নাচ আৰু অমিয়া সুৰৰ বিহু নামে সমগ্ৰ অঞ্চলটো ৰজন জনাই এক দৃষ্টিনন্দন পৰিৱেশৰ ঘোষণা কৰে। উল্লেখ্য যে চাবুৱাৰ মনোৰঞ্জন নাট্য মন্দিৰত অনুষ্ঠিত এই বিহু কৰ্মশালাখনিৰ সামৰণিৰ দিনটোত মটক জনগোষ্ঠীৰ যুৱতীসকলে প্ৰদৰ্শনী হিচাপে প্ৰদৰ্শন কৰা পৰম্পৰাগত দৃষ্টিনন্দন গছতলৰ বিহু, জাপিৰ সৈতে বিহু নাচ, পোলাবুৰি নৃত্যই উপস্থিত থকা বিহু পিহী ৰাইজক আপ্লুত কৰে। প্ৰথমে আমি সমগ্ৰ অসমবাসী ৰাইজলৈ মটক যুৱ ছাত্ৰ সন্মিলনৰ মঞ্চৰ পৰা আমি অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ইতিহাসে ঢুকি নোপোৱা কালৰ পৰা যদি আমি মন কৰোঁ যে অসমত বসবাস কৰা প্ৰাচীন জনগোষ্ঠীসমূহৰ ভিতৰত মটক জনগোষ্ঠীসকল অন্যতম। আৰু 1228 অসমত পদাৰ্পণ কৰা আহোম ৰজা চাউলুং চুকাফাই অসমৰ সমাৰখণ্ডৰ কৃপামত লগ পোৱাই জনগোষ্ঠীটোৰ প্ৰাচীনতম চানেকি দাঙি ধৰিছে। আৰু ইতিহাসে সেই কথা কৈ আহিছে। যদি আপোনালোকে বুৰঞ্জী পাতনি মেলে দেখিব, মানে মটক জনগোষ্ঠীৰ এটা ঐতিহাসিক এটা ঐতিহাসিক মানে জনগোষ্ঠী হিচাপে এটা স্বীকৃত জনগোষ্ঠী। আৰু সেই জনগোষ্ঠীটোৰ বিভিন্ন কৃষ্টি সংস্কৃতিসমূহ আছে আৰু সেই কৃষ্টি সংস্কৃতিসমূহৰ ভিতৰত গছতল বিহুৰ অন্যতম। কলাবাৰীৰ নাচ আছে, হুঁচৰি আছে আৰু অন্যান্য যিসমূহ জনগোষ্ঠীৰ লগত জড়িত আৰু কিছু কলা সংস্কৃতি আছে। আমি বিভিন্ন সময়ত মটক যুৱ ছাত্ৰ সন্মিলনে আমাৰ জনগোষ্ঠীটোৰ যিসমূহ কলা সংস্কৃতি আছে, সেই কলা সংস্কৃতিসমূহ আমি প্ৰসাৰ কৰিব বিচাৰোঁ। আৰু যিসমূহ জিলা, 7 জিলাত বিশেষকৈ আমাৰ কৃষ্টি সংস্কৃতিসমূহ যাতে আমি তেওঁলোকৰ জিলাসমূহলৈ লৈ যাব পাৰোঁ, তেনে মহান প্ৰচেষ্টাৰে আমি সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনে আমি আগুৱাই চেষ্টা কৰিছোঁ। আৰু সেই সৰুগত ৰাখি আমি মটক যুৱ ছাত্ৰ সন্মিলনে বিভিন্ন আঞ্চলিক পৰ্যায়ত, বিভিন্ন জিলা পৰ্যায়ত বা কেন্দ্ৰীয় সমিতি পৰ্যায়ত আমি বিভিন্ন ধৰণৰ প্ৰশিক্ষণ আমি প্ৰদান কৰি আহিছোঁ। আৰু এই প্ৰশিক্ষণৰ জৰিয়তে আমাৰ যিসমূহ জনগোষ্ঠীৰ যিসমূহ কৃষ্টি সংস্কৃতি আছে, সেই কৃষ্টি সংস্কৃতিসমূহ যাতে আমি ধৰি ৰাখিব পাৰোঁ, সুৰক্ষিত কৰিব পাৰোঁ, সংৰক্ষিত কৰিব পাৰোঁ, তেনে প্ৰচেষ্টাৰে সদায় মটক যুৱ ছাত্ৰ সন্মিলনে আগুৱাই যাবলৈ চেষ্টা কৰিছে। আৰু অনাগত সময়ত মটক যুৱ ছাত্ৰ সন্মিলনে কৃষ্টি সংস্কৃতিৰ ক্ষেত্ৰত বিশেষভাৱে আমি গুৰুত্ব প্ৰদান কৰিছোঁ। আৰু ইতিমধ্যে আমাৰ যি 3খন মঞ্চ আছে, সেই মঞ্চখনৰ জৰিয়তে
এখন কোষ গঠন করা হয়েছে, আর কোষের জড়িয়ে যাতে আমি কৃষি সংস্কৃতিব পুনের যাতে আমি উদ্ধার করব পো, পুনের যাতে আমি সংরক্ষণ করব পো, বিশ্ব দরবার যাতে আমি পরিষ্কার করব পো, তেন এক প্রচেষ্টার মতক যুব ছাত্র যে সংস্কৃতির কোষ, সেই সংস্কৃতি কোষখানে আগুয়া যাওয়ার চেষ্টা করেছে। আর বিগত দিনবিল যাতে সেই আমার কৃষি সংস্কৃতিব যাতে আমি আগুয়াই নিব পো, আমি ইতিমধ্যে সেই কোষে আমি কামসমূহ আরম্ভ করেছো। আর অনাগত সময়ত যখন মতক জনগোষ্ঠীর সাংস্কৃতিক কর্মী আছে, মতক জনগোষ্ঠীর যখন বিষয়বী আছে, কর্মকর্তাসকল আছে, যখন মতক জনগোষ্ঠীর ভালপা মতক যুব ছাত্র ভালপা যখন অগ্রস ব্যক্তি আছে, সেই ব্যক্তিসকলে আমার সদায় উপদেশ দিব লাগিব।